guys, welcome back to my YouTube channel. কি খবর আপনাদের সবাই কেমন আছেন আর আমি যাম সামার ভ্যাকেশনত আমি যাম সামার ভ্যাকেশন অকণমান ফুরিবলে কত যাম ভাবি নক ন কত যাম নক আমি কত যাম নক কত যাম কত যাম তো আমি আছো এটা ডিব্ৰুগড় বাণীপুৰ ষ্টেচনত তো মাই টিকেট কৰিছেগে আৰু আমি দিনত আহিছোঁ বিকজ দিনত ভাল লাগে টিচাৰ দেখাইছোঁ আৰু হেলিকপ্টাৰ নিচিনা ফেন এখন আছে ডাঙৰ তাৰপিছত ইয়াতে ইয়াতে টিকেট কৰায় আৰু সেইফালে যিজন টিকেট কৰা আমাৰ টিকেট আহি গ'ল সেই জনিমা হা এই ডাবিং কৰিব মাই খুৰীয়ে এয়া খুৰী দাদা দাদা আৰু মা তো আমাক যে প্লেটফৰ্ম নাম্বাৰ কিমান কোৱা নাই তো আমাৰ কেইটাৰপৰা আছে জানো এখন দোকান আছে দোকানখন অকল ৰখি আছে সেইফালে এখন দোকান আৰু এইফালে আমাৰ ট্ৰেইন আহিব চাগে চবেই খাই আছে কফি বাট মই নাই খোৱা মজা লাগিব আজি টকা দিম তো গাইজ আমি ইয়াতে ভিতৰতে বহি আছোঁ আৰু এতিয়া চাওঁ তো আমাৰ টাইম হৈছে 6:36 আৰু আমাৰ আছে 6:45 তো 40 আমি আমাক চাগে এনাউন্স কৰিব প্লেটফৰ্মটো এনে কিছু প্লেটফৰ্ম নাম্বাৰ কিমান হ'ব লাগে মই জানো ভালো গৈ যাব দেই জনাহেঁতেন ক'লোহেঁতেন তো এইফালে আমাৰ ইটো পাৰে হ'ব পাৰে আই ডোণ্ট ন' তো মায়ে কথা পাৰি আছে আমাৰ ইয়াত লাগি আছে এই বেগবোৰ এয়া আমাক কৰিলে প্লেটফৰ্ম নাম্বাৰ কিমান হয় তো আমি এতিয়া প্লেটফৰ্ম নাম্বাৰ ৰখি আছোঁ নাম্বাৰ 4 হয়নে 4 একদম চুকত ৰখি আছোঁ আহিলে অ' আহি গ'ল ট্ৰেইনত গৈ লগ পাই আমি এতিয়া উঠিলোঁ উঠি মেলি তাত গৈ আছোঁ এতিয়া মই গৈ আছোঁ আৰু জাষ্ট ওলাইছোঁ হেৰি এতিয়া আৰু আমাৰ মানে এখন ফেন চলা নাই হা আৰু এখন ফেন মানে কি হ'ল এখন ফেন চলিছে কৈছে ঘূৰাই দিয়া ঘূৰি যাব বোলে ফেনখন আৰু এই ব্লগটোতে আপোনাৰ দেখি পাব আমি ট্ৰেইন জাৰ্ণি কৰোঁতে আমি কি কি খাই যাওঁ হয়নে আমি ট্ৰেইন জাৰ্ণি কৰোঁতে কি কি খাই যাওঁ ট্ৰেইন জাৰ্ণি কৈছোঁ জানো সেই ট্ৰেইন জাৰ্ণি আৰু এইটো ট্ৰেইন জাৰ্ণি বুলিয়ে কয় ন আমি ট্ৰেইনত আমি উঠিম ন মই বান্দৰ নহয় উপযুক্ত হ'ব ঠিক আছে আমি মই উঠিম ই ভিডিঅ' কৰিব তাই ভিডিঅ' কৰিব এতিয়া আমি খাম চিপ্স আহিছিলে মৰিগাঁৱত আমাৰ এনেকৈ চিপ্স এনেকুৱা দোকান এখন তাতে মানে লৈ ল'লোঁ চিপ্স আৰু মাজাত আছে মাজাৰে নাখাওঁ চিপ্স খাম তাৰপিছত অকণমান লাহেকৈ আমি ৰুটি খাম হেই গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল কি খাব আপোনালোকে আশা কৰিছে সকলোৱে ভালেই আছে আমি ফাইনেলি ডেষ্টিনেশ্যন পাই গ'লি আৰু কালি শুই মেলি একচুৱেলি আহিলোঁ আহি মেলি ভাত খালোঁ ভাত চাত খাই শুই থাকিলোঁ বহুত ভাগৰ লাগিলে আমাৰ ইয়াৰ পৰা বহুত ধুনীয়া দৃশ্য এটা আপোনালোকক মই আমি লোকেশ্যনো কৰাই নাই আমি গৈ পালোঁহি তো আজি আমি আহিলোঁ গুৱাহাটী আৰু শ্বিলং যাম তো বোলক গুৱাহাটীৰ অকণ দৃশ্য দেখাওঁ